মাজুলীত গাৰ্ণুম সিঁয়ৰি উঠা ঘটনা, পাৰিবাৰিক সংঘাতৰ পৰিণতিত চঞ্চল্যকৰ ঘটনা, মাজুলীৰ লোহিত খাবলু পঞ্চায়তৰ নগৰগামত চঞ্চল্যকৰ ঘটনা, পাৰিবাৰিক সংঘাতৰ পৰিণতিত সংঘটিত কৰুণ ঘটনা। ৰহস্যজনকভাৱে অগ্নিদগ্ধ হৈছে যাদৱ দাস নামৰ লোকজনৰ পত্নী অনিতা দাসৰ। প্ৰায়ে যাদৱ দাসৰ পত্নী অনিতা দাসৰ সৈতে সংঘটিত হৈছিল পাৰিবাৰিক সংঘাত, কিন্তু পাৰিবাৰিক সংঘাতে কৰুণ পৰিণতি লয়। যাদৱ দাস নামৰ লোকজনৰ বিৰুদ্ধে পত্নী অনিতা দাসক জ্বলাই দিয়াৰ অভিযোগ। পূৰ্বেও পত্নী অনিতা দাসক শাৰীৰিক অত্যাচাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে যাদৱ দাসৰ বিৰুদ্ধে। ইতিমধ্যে গড়মূৰ আৰক্ষীয়ে যাদৱ দাসক কৰায়ত্ব কৰিছে। স্থানীয় লোকৰ ভাষ্য অনুসৰি স্বামী যাদৱনাথে পত্নীক জ্বলাবৰ বাবে পেট্ৰল ঢালি দিছিল। ইয়াৰ পাছতে স্বামীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি নিজেই শৰীৰত জুই লগাই লৈছিল অনিতা দাসে। গুৰুতৰভাৱে অগ্নিদগ্ধ হোৱাৰ বাবে প্ৰথমে অনিতা দাসক জিলা চিকিৎসালয় আৰু তাৰ পাছত যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 13।